হেল্ল' এভৰি ওৱান এটা নতুন প্ৰচেষ্টা এই চেনেলটোৰ জৰিয়তে বিশেষকৈ আপোনালোকে অসমৰ লগত জড়িত বহুখিনি নতুন নতুন তথ্য জানিবলৈ সুযোগ এটা লাভ কৰিব আৰু ইয়াতে গুৰুত্বপূৰ্ণ তথ্যসমূহ আনিম যিসমূহ আপোনালোকৰ বাবে অসম চৰকাৰৰ যিকোনো ধৰণৰ পৰীক্ষাৰ কাৰণে অতি প্ৰয়োজনীয় হ'ব আৰু ইয়াতে বিভিন্ন ধৰণৰ পৰীক্ষাসমূহৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰসমূহৰ পৰা গুৰুত্বপূৰ্ণ টপিকছসমূহৰ পৰা কুৱেশ্যনসমূহ আনি আপোনালোকৰ মাজলৈ লৈ অহা হ'ব যিসমূহে আপোনালোকক কম্পিটিটিভ এক্সামত হেল্প কৰিব আৰু বৰ্তমান সময়ত এটা মিনিমাম টাৰ্গেট লোৱা হৈছে ফাইভ কে অৰ্থাৎ ফাইভ থাউজেণ্ড ইউনিক এম চিকিউজৰ টাৰ্গেট লোৱা হৈছে গতিকে ইয়াতে আপোনালোকে কেৱল এম চি কিউজসমূহেই নাপায় এম চি কিউজৰ লগতে এক্সপ্লেনেশ্যনো পাব ব্যাখ্যাও পাব গতিকে এটা প্ৰশ্নৰ লগত আন বহুতো কথা জানিবলৈ সুযোগ এটা লাভ কৰিব গতিকে এই প্ৰচেষ্টাটোত যাতে সফল হ'ব পাৰোঁ তাৰ কাৰণে মই যৎপৰণাস্ত চেষ্টা কৰিম আৰু আপোনালোকেও সহায় সহযোগিতা আগবঢ়াব বুলি আশা কৰিলোঁ যিহেতু আমি অসমৰ এগৰাকী ব্যক্তি হিচাপে অসমৰ বিষয়ে যিমানখিনি তথ্য জানিব পাৰোঁ সেইটো আমাৰ কাৰণে অতি লাভজনক বুলি আমি ক'ব পাৰোঁ আহকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়িছোঁ আজি ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্নই হৈছে হোৱাট ইজ দ নেম অফ দ্য ৰিলিজিয়াছ ফেষ্টিভেল চেলিব্ৰেটেড অন শুক্লা অষ্টমী ইন দ্য মান্থ অফ চ'ত গতিকে কি বুলি কৈছে হোৱাট ইজ দ্য নেম অফ দ্য ৰিলিজিয়াছ ফেষ্টিভেল মানে তলত উল্লেখ কৰা কেইটাৰ ভিতৰত কোনটো এটা ধৰ্মীয় উৎসৱ হয় বা আমি উদযাপন কৰোঁ কোনদিনা শুক্লা অষ্টমীৰ দিনা কোন মাহত চ'ত মাহত গতিকে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি অপশ্যন ক অশোকাষ্টমী আৰু এই অশোকাষ্টমী কি হয় চ'ত মাহৰ শুক্লা অষ্টমী তিথিত পালন কৰা ধৰ্মীয় উৎসৱ অশোকাষ্টমী মহাবাহু ব্ৰহ্মপুত্ৰৰ জন্ম তিথি আৰু গ গংগাকে আদি কৰি পুণ্য তীৰ্থসমূহ সেইদিনা কি হয় ব্ৰহ্মপুত্ৰত মিলিত হয় বুলি বিশ্বাস প্ৰচলিত আছে সেইদিনা ব্ৰহ্মপুত্ৰত স্নান কৰি মন্ত্ৰ মাতি আঠটাকৈ অশোক ফুলৰ কলি খালে শোক তাপ দূৰ হয় বুলি লোকবিশ্বাস আছে সেয়ে এই তিথিৰ নাম অশোকাষ্টমী বুলি জনা যায় এই দিনটোতে ৰামায়ণৰ সীতাৰো জন্ম হৈছিল বুলি বিশ্বাস প্ৰচলিত আছে সেয়ে কোনো কোনোৱে ইয়াক সীতাষ্টমী বুলিও ক'ব বিচাৰে বা সীতাষ্টমী বুলিও উল্লেখ কৰে গতিকে অশোকাষ্টমীকে কি বুলি কোৱা হয় কেতিয়া বা সীতাস্তমী বুলিও কোৱা হয় নেক্সট কুৱেশ্যন নম্বৰ টু হৈছে ফেষ্টিভেল অফ আছাম ইজ অলছ' ন'ন এজ আমাটি গতিকে আপোনালোকে ফটোখন দেখি গম পাইছে তলত উল্লেখ কৰা উৎসৱকেইটাৰ ভিতৰত কোনটোক আচলতে অমতি বুলিও জনা যায় অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি অপশ্যন ঘ অম্বুবাচিক অম্বুবাচী উৎসৱক আৰু কি বুলি জনা যায় অমতি বুলিও জনা যায় অসমৰ কামৰূপ জিলাত অম্বুবাচিক আমতি বা আমেটি বোলে বহুতে ইয়াক অম্বুবাচী অপভ্ৰংশ বুলিও ক'ব খোজে অম্বুবাচী প্ৰকৃততে ব্ৰত উপবাসৰ অনুষ্ঠান আছিল যদিও কালক্ৰমত বা সময়ৰ পৰিৱৰ্তনত কি হ'ল ই এক ধৰ্মীয় উৎসৱলৈ পৰিণত হোৱা দেখা যায় আৰু এই অম্বুবাচী মেলা ক'ত উদযাপন কৰা হয় কামাখ্যা মন্দিৰত নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী বুদ্ধ পূৰ্ণিমা কেতিয়া পালন কৰা হয় ৱেন ইজ বুদ্ধ পূৰ্ণিমা ছেলিব্ৰেটেড অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব কি অপশ্যন ঘ বহাগ মাহৰ পূৰ্ণিমাত অন দ্য ফুল মুন অৱ দ্য মান্থ অফ বৈশাখী গতিকে বহাগ মাহৰ পূৰ্ণিমাত কি কৰা হয় বুদ্ধ পূৰ্ণিমা উদযাপন কৰা হয় বা পালন কৰা হয় বুদ্ধ পূৰ্ণিমাৰ দিনটো কি হয় গৌতম বুদ্ধৰ জন্মদিন হয় সেইদিনা বৌদ্ধসকলে বিভিন্ন বুদ্ধ মন্দিৰত কি কৰে বিশেষ এক প্ৰাৰ্থনা কৰে আৰু অন্যান্য কাৰ্যসূচীৰ আয়োজন কৰে বৌদ্ধসকলৰ বাবেই নহয় কেৱল হিন্দুসকলৰ বাবেই এই দিনটো এটা পবিত্ৰ দিন বুলি গণ্য কৰা হয় হিন্দুসকলে বুদ্ধক কি বুলি ভাবে বিষ্ণুৰ নৱম অৱতাৰ বুলি বিশ্বাস কৰে নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ হাজংসকলে বহাগ বিহুক কি নামেৰে উদযাপন কৰে বাই হোৱাট নেম ডু হাজং চেলিব্ৰেটেড বহাগ বিহু গতিকে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে কি অপশ্যন গ লেৱাটনা বিহু অৰ্থাৎ হাজংসকলে বহাগ বিহুক কি বিহু হিচাপে বা উৎসৱ হিচাপে উদযাপন কৰে লেৱাটনা বিহু হিচাপে উদযাপন কৰে বা ছেলিব্ৰেট কৰে এভৰি ইয়েৰ এই উৎসৱত তেওঁলোকে কৃষিৰ সূচনা আৰু নতুন বছৰক আদৰণি জনায় নেক্সট কুৱেশ্যন নম্বৰ ফাইভ চাৰিকৰীয়া নদীৰ সৈতে কোনটো বিহুৰ সম্পৰ্ক আছে হুইচ বিহু ইজ এছিয়েটেড উইথ দ্য চাৰিকৰিয়া ৰিভাৰ জেং বিহু কাতি বিহু বৈচাগু ফাটবিহু গতিকে অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ ফাটবিহু কিহৰ লগত জড়িত চাৰিকৰীয়া নদীৰ সৈতে জড়িত হয় লখিমপুৰ জিলাৰ ঢকুৱাখানাত ঘাইকৈ উদযাপিত বিহু উৎসৱৰ আঞ্চলিক নাম হৈছে কি ফাটবিহু ফাটবিহুৰ অৰ্থ ফাট শব্দৰ অৰ্থ হ'ল নৈৰ পাৰত বেহা কৰিবলৈ বেপাৰী অহা যোৱা কৰা আৰু কৰ দিয়া ঠাই ফাটত উদযাপিত কৰা বাবে ইয়াৰ নাম হ'ল ফাটবিহু বা ফাটবিহু আহোম যুগৰে পৰা কুৰি শতিকাৰ দ্বিতীয় দশকমানলৈ বহাগ মাহৰ ঢকুৱাখানাৰ কাষেদি বৈ যোৱা গতিকে ক'ৰ দি বৈ গৈছে ঢকুৱাখানাৰ কাষেদি বৈ যোৱা চাৰিকৰীয়া নৈৰ পাৰৰ মহঘুলি চাপৰিত অনুষ্ঠিত ফাটবিহুত বিভিন্ন সম্প্ৰদায়ৰ লোকে অংশগ্ৰহণ কৰে চাৰিকৰীয়া নৈৰ পূৰ্বতে নাম আছিল কি লাইপুলীয়া নৈ গতিকে এনেকুৱা প্ৰশ্নবোৰ যদি অলপ ক্ৰিটিকেল কুৱেশ্যন পেপাৰ দিব বিচাৰে এনেকুৱা ক্ৰিটিকেল প্ৰশ্ন আহিব পাৰে চাৰিকৰীয়া নৈৰ পূৰ্বতে নাম কি আছিল লাইপুলীয়া নৈ আগৰ দিনত নৈখন নাৱেৰে পাৰ হওঁতে চাৰিটা কৰি দিব লাগিছিল সেয়ে সময়ত লাই পুলীয়া না লাইপুলীয়া নৈৰ নাম হয়গৈ কি চাৰিকৰিয়া নৈ গতিকে চাৰিটা কৰি দিব লগা হোৱাৰ কাৰণেই নৈখনৰ নাম হৈছিল চাৰিকৰিয়া নৈ নেক্সট কুৱেশ্যন নম্বৰ ছিক্স বাৰে চহৰীয়া ভাওনা উৎসৱ ক'ত উদযাপন কৰা হয় হুৱেৰ ইজ দ্য বাৰে চহৰীয়া ভাওনা ফেষ্টিভেল চেলিব্ৰেটেড জামুগুৰি হাট বালিজান বালিপাৰা আৰু ৰঙিয়া অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক জামুগুৰি হাটত উত্তৰ অসমৰ জামুগুৰিহাটত প্ৰতি পাঁচ বছৰৰ অন্তৰে অন্তৰে কিমান বছৰৰ মূৰত পাঁচ বছৰৰ মূৰে মূৰে মহাসাৰোহেৰে আয়োজিত এক বিশেষ ভাওনা অনুষ্ঠান হৈছে কি বাৰে চহৰীয়া ভাওনা আৰু বাৰ মানে হৈছে কি অনেক আৰু চহৰীয়া মানে হৈছে ৰাইজ অৰ্থাৎ অনেক গাঁৱৰ ৰাইজ একগোট হৈ যি ভাওনা উদযাপন কৰে সেয়ে হৈছে কি বাৰে চহৰীয়া ভাওনা এই অনুষ্ঠান চ'ত মাহৰ পূৰ্ণিমাত আৰম্ভ হৈ তিনি চাৰিদিন ধৰি চলি থাকে বা তিনি চাৰিদিন ধৰি হয় নেক্সট কুৱেশ্যন নম্বৰ বাইছ চনত কোনবিধ অসমীয়া বস্ত্ৰলৈ জি আই টেক বা ভৌগোলিক স্বীকৃতি আগবঢ়োৱা হৈছে হুইচ আছামিজ টেক্সটাইল হেজ বিন গিভেন জি আই টেক জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যন ইন টু থাউজেণ্ড টুৱেণ্টি টু মেখেলা চাদৰ ৰিহা গামোচা চাপকন অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন গামোচাক জি আই টেক দিয়া হৈছিল নেক্সট দুহেজাৰ বাইছ চনত গামোচালৈ আগবঢ়োৱা হয় জি আই টেক বা ভৌগোলিক স্বীকৃতি এনে স্বীকৃতিয়ে কি কৰে সেই বিশেষ সামগ্ৰীবিধক সেই নিৰ্দিষ্ট অঞ্চলটোতহে বাণিজ্যিকভাৱে উৎপাদন কৰিব পৰা অধিকাৰটো প্ৰদান কৰে লগতে সামগ্ৰীবিধক যাতে আইনীভাৱে সুৰক্ষাও প্ৰদান কৰিব পাৰে সেইটো সুনিশ্চিত কৰে নেক্সট কুৱেশ্যন নাম্বাৰ এইট চিটিপাটি শৰীৰৰ কোন অংগত পৰিধান কৰা হয় চিটিপাটিজ আৰ ৱৰ্ণ অন হুইচ পাৰ্ট অফ দ্য বডি কপালত কঁকালত হাতত ডিঙিত অপশ্যন কিতাপত শুদ্ধ কপালত পৰিধান কৰা হয় অসমীয়া নাৰীয়ে কপালত পিন্ধা এবিধ অলংকাৰ চিটি পাতি তিনিধাৰ মালা কি থাকে তিনিধাৰ মালা থাকে এমূৰে লগ লগাই তাত এটা সৰু লটকন সৰু এটা লটকন অলংকাৰত ওলমাই লোৱা সৌন্দৰ্যবৰ্ধক মণি হয় ওলমাই বন্ধা হয় সেই লটকণটো কপালৰ উপৰি ওপৰভাগত সেউতাৰ ওপৰত পৰে তিনিধাৰ সাৰৰ এধাৰ পোনে পোনে সেউতাই দি আহে আৰু বাকী দুধাৰ সেউতাৰ দোকা খেদি সেউতাৰ দোকা খেদি কি হৈ যায় পিছফালে নি তিনিওধাৰ তিনি তিনিওধাৰ সাৰ সোপাত বন্ধা হয় এইডোখৰতে লটকনটো থাকে মানে তিনিডাল ধাৰ থাকে চিটি পাতিডাল নেক্সট কুৱেশ্যন নম্বৰ নাইন পুৰণিকালত পুৰুষে কাণত পিন্ধা চাৰিমুখীয়া পাৰ চৰাইৰ আৰ্হিত গঢ়া অলংকাৰবিধৰ নাম কি হয় হোৱাট ইজ দ্য নেম অফ ফ'ৰ ফেচ পিজ এণ্ড শ্বেভ দ্য অৰ্ণামেণ্ট ৱৰ্ণ বাই মেন অন দেৰ ইয়েৰ্ছ ইন এনচিয়েণ্ট টাইমছ কোৰিয়া কেক জাংফাই লুকাপাৰ গতিকে অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ লুকাপাৰ বুলি জনা যায় নেক্সট কুৱেশ্যন নম্বৰ টেন খুলীয়া ভাওৰীয়া সূত্ৰধাৰে ভাওনাৰ আৰম্ভণিতে বাদ্য পৰিৱেশন কৰাৰ সময়খিনিক কি বুলি কোৱা হয় হোৱাট ইজ দ্য টাইম ৱেন দ্য খুলীয়া ভাওৰীয়া এণ্ড সূত্ৰধাৰ পাৰফৰ্ম দ্য ইনষ্ট্ৰুমেণ্টছ এট দ্য বিগিনিং অৱ দ্য ভাওনা গতিকে পূৰ্ববংগ কল্যাণ খৰমান পূৰ্ব ঘাট মাটি আখৰা অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক পূৰ্ব বংগ বুলি জনা যায় গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ হৈছে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে যিহেতু ইউনিক কুৱেশ্যনছ কেইটামান অনা হৈছে যদিহে এনেকুৱা ভিডিঅ'জবোৰ পাই থাকিব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব ধন্যবাদ আকৌ এটা ভিডিঅ'ত লগ পাম